টায়াৰ দোকানীয়ে টায়াৰ বেচিবৰ কাৰণে ভয় পোৱা হৈছে অসমত, গতিকে সেইটো যদি পৰিৱেশ তেতিয়াহ'লে এগৰাকী মুখ্যমন্ত্ৰীক হতাশ কাৰণে এই হতকাৰী যায়। আমি এটা কথা স্পষ্টভাৱে মুখ্যমন্ত্ৰীগৰাকীক অসম আৰক্ষীক বিজেপি দলৰ দলীয় কৰ্মী হিচাপে ব্যৱহাৰ কৰা বন্ধ কৰাটো আন্দোলন নষ্ট কৰিব পৰা নাই, গতিকে কোনোবাই ক'ৰবাৰ পৰা হুংকাৰ দি থাকিলে অসমত আন্দোলন নষ্ট হৈ যাব সেই কথাটো নাই। সদৌ অসম ছাত্র সন্থা আৰু 30টা জনগোষ্ঠীয় সংগঠনে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে আন্দোলন অব্যাহত ৰাখিছোঁ। আৰু যিহেতু কেন্দ্ৰীয় চৰকাৰে কাৰ নিয়মাৱলী জাপি দি অসমত অবৈধ বিদেশীৰ বুজা জাপি দিবৰ কাৰণে যুঁজা চলাইছে, গতিকে আমি আন্দোলন অধিক তীব্ৰতাৰে সৈতে আগবঢ়াই লৈ যাবলৈ বাধ্য হৈছোঁ। ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি বিশাল বাইক শোভাযাত্ৰাৰ জৰিয়তে ৰাইজৰ মাজত সজাগতাৰ সৃষ্টি কৰা হৈছে আৰু একে সময়তে চৰকাৰক সকীয়াই দিয়া গৈছে যে অসম উত্তৰ পূৰ্বাঞ্চলৰ মানুহে কা মানি লোৱা নাছিলে, কা মানি নলয়। আৰু যিটো দিনত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহি অসমত প্ৰৱেশ কৰিছিলেহি, সেইগৰাকী প্ৰধানমন্ত্ৰী যি পশ্চিমবংগৰ লোকসভাৰ আসনকেইখন দখলৰ স্বপ্নত সমগ্ৰ দেশত কা জাপি দি অৰাজকতাৰ সৃষ্টি কৰিলে, অসমত পাঁচগৰাকীকৈ নিৰীহৰ তেজেৰে এটা গণতান্ত্ৰিক আন্দোলনত ফাকু খেলা হ'ল, গতিকে সেই ব্যক্তিগৰাকী আহি অসমত প্ৰৱেশ কৰাৰ দিনটোত আমি কা বিৰোধী আন্দোলনৰ পাঁচগৰাকী শ্বহীদক শ্ৰদ্ধাৰে সৈতে স্মৰণ কৰি তেখেতসকলৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰি পুনৰ সংকল্প লৈছোঁ যে কা কোনো কাৰণত মানি লোৱা নহয় আৰু কাৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত ৰাখিব। আৰু আজিৰ দিনটোত পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ সমগ্ৰ অসমৰ প্ৰতিখন জিলা সদৰত আছু 30 জনগোষ্ঠীয় সংগঠনে অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু আমি ইতিমধ্যে ঘোষণা কৰিছোঁ যে কাৰ নিয়মাৱলী বলবৎ কৰাৰ লগে লগে আমি তাৰ প্ৰতিলিপি দাহ কৰিম আৰু তাৰ পিছদিনাখনেই সমগ্ৰ ৰাজ্যজুৰি জোৰ সমদল বাহিৰ কৰিম আৰু তাৰপিছত ধাৰাবাহিকভাৱে সত্যাগ্ৰহৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ৰাজপথৰ যুঁজ আৰু একে সময়তে মহামান্য উচ্চতম ন্যায়ালয়ত আদালতৰ যুঁজখনো আমি একেলগে অব্যাহত ৰাখিবৰ কাৰণে সংকল্প লৈছোঁ। Thank you.